নমস্কাৰ স্বাগতম জনাইছো এনিউজ এনিউজ আৰু এই মুহূৰ্তত এটা ডাঙৰ খবৰ আপোনালোকৰ বাবে লৈ আহিছো এবাৰ পুৰ ৰাজ্যত এক নিহংস হত্যাকাণ্ড সংঘটিত হৈছে আৰু এই খবৰ আমি ইতিমধ্যে আপোনালোকক জনাই আছো এবাৰ বাক্সাৰ মুছলপুৰত সংঘটিত হৈছে এই ডাঙৰ ঘটনাটো এগৰাকী বিজেপি কৰ্মীক হানি খুচি হত্যা কৰা হৈছে আৰু বাক্সাৰ মুছলপুৰত এই চাঞ্চল্যকৰ হত্যাকাণ্ড সংঘটিত হৈছে আমি সেই খবৰটো আপোনালোকক এই মুহূৰ্তত জনাই আছো দুর্বৃত্তই হাবির মাজত ইতিমধ্যে পেলাই থৈ গৈছে মৃতদেহ আৰু বাক্সা আৰক্ষীৰ অনুসন্ধান এটা তীব্রতাৰে চলি আছে সেই মুহূৰ্তত আমি সেই ডাঙৰ খবৰটোৰ মুহূৰ্তত আপোনালোকক জনাই আছো বাক্সাৰ মুছলপুৰত এই চাঞ্চল্যকৰ ঘটনাটো সংঘটিত হৈছে আমি আপোনালোকক এই মুহূৰ্তত ভিজুৱেল দেখুৱাই আছোঁ যিটো ভিজুৱেল আমি আপোনালোকক সম্পাদিত ৰূপত দেখুৱাইছোঁ যিহেতু এনেদৰে হাবিৰ মাজত এগৰাকী বিজেপি কৰ্মীক হানি খুচি হত্যা কৰি দুৰ্বৃত্তই হাবিৰ মাজত পেলাই থৈ গৈছে মৃতদেহ বাক্সা আৰক্ষীৰ অনুসন্ধান বৰ্তমানেও তীব্ৰ গতিত চলি আছে সকলোতকৈ ডাঙৰ খবৰটো হৈছে সকলোতকৈ ডাঙৰ কথাটো হৈছে আমি এই মুহূৰ্তত জনাইছোঁ যাতে বিটিচি পৰিষদীয় নিৰ্বাচন কেইটামান দিনৰ পূৰ্বে শেষ হৈছে আৰু ইতিমধ্যে পৰিষদ দখল কৰা দেখিবলৈ পোৱা গৈছে বিজেপি ই পি পি এল আৰু জি এছ পি দলে ইতিমধ্যে মিত্ৰতাত থাকি বিটিচি পৰিষদ দখল কৰিছে কিন্তু সকলোতকৈ ডাঙৰ কথাটো হৈছে যিহেতু এইবাৰ বি পি এফে সকলোতকৈ বেছি আসন পাই কিন্তু ৰখিবলগীয়া হৈছে তেওঁলোকে থমকি ৰ'বলগীয়া হৈছে আৰু সেই মুহূৰ্ততে এটা প্ৰশ্ন উত্থাপন হয় যে এইবাৰ হয়তো বি টি চিত এটা হত্যা হিংসাৰ দৰে ঘটনা সংঘটিত হ'ব নেকি তাকলৈ প্ৰশ্ন উত্থাপন হয় আৰু এতিয়া দেখিবলৈ পোৱা গৈছে নিৰ্বাচন শেষ হৈ যোৱাৰ কেইটামান দিনৰ পূৰ্বে এতিয়া এনেদৰে এগৰাকী বিজেপি কৰ্মীক নৃশংসভাৱে হানি খুচি হত্যা কৰা হৈছে আৰু কোনে হত্যা কৰিছে বৰ্তমান মুহূৰ্তলৈকে সেই কথা কিন্তু স্পষ্ট হোৱা নাই কিন্তু সকলোতকৈ ডাঙৰ খবৰটো হৈছে যে এগৰাকী বিজেপি কৰ্মীক ইতিমধ্যে ডেগাৰেৰে হানি খুচি হত্যা কৰিছে আৰু হাবিৰ মাজত পেলাই থৈ গৈছে মৃতদেহ আৰু বিজেপি কৰ্মীগৰাকীৰ নাম হৈছে মিণ্টু কলিতা নিশাস্কুটিৰে আহি থকা অৱস্থাত সংঘটিত হৈছে এই হত্যাকাণ্ড দুৰ্বৃত্তই হাবিৰ মাজত পেলাই থৈ গৈছে যুৱকজনৰ মৃতদেহ আৰু এই মুহূৰ্তত আমাৰ হাতত ভাষ্য আহি পৰিছে আমি আপোনালোকক সেই ভাষ্য শুনাই লৈছোঁ মিণ্টু কলিতা ল'ৰাটোৰ নাম ৰাতিপুৱা গম পালোঁ যে ইয়াতে এটা ডেড বডি পৰি আছে আৰু সেই ল'ৰাটোৰে হয় গতিকে যোৱা ৰাতি নিশ্চয় ঘটনাটো ঘটিছে এইটো খুব নিৰ্মমভাৱে কাটি পেলাই হত্যা কৰা হৈছে গতিকে আমি প্ৰশাসনৰ ওচৰত এইটো দাবী জনাইছোঁ যে দোষীক অতি সোনকালে কৰায়ত্ব কৰিব লাগে আৰু বি টি চি চৰকাৰ গঠন হোৱাৰ পাছত প্ৰথমবাৰৰ বাবে এনেকুৱা ধৰণৰ ঘটনা ইয়াত হৈছে গতিকে আমি ইয়াতে শান্তি বাহাল থকাটো বিচাৰোঁ সেইকাৰণে বি টি চিৰ মুখ্য কাৰ্যবাহী সদস্য প্ৰমোদ বড়ো ডাঙৰীয়াকো আমি আহ্বান ৰাখিছোঁ যাতে এই যি ঘটনা এই ঘটনাৰ যি দোষী সেই দোষীক যাতে অতি শীঘ্ৰে কৰায়ত্ব কৰাৰ ব্যৱস্থা তেওঁলোকে কৰে উচিত শাস্তি প্ৰদানৰ ব্যৱস্থা যাতে তেওঁলোকে কৰে মছলপুৰ থানাই ৰাতিপুৱা 7টামান বজাত খবৰ পাইছে এই আমাৰ এটা ডেড বডি পৰি আছে বুলি তেতিয়া লগে লগে আমাৰ পুলিচ টীম অৰ ফৰেনচিক কিটছ লৈ হাজিৰ হৈছে ইয়াতে অৰ তদন্ত শুরু কৰিছে আমি ডেড বডিটো উঠাওঁতে আমি এটা কুকুৰীৰ কভাৰ এটা পাইছে ব্লেক কালাৰৰ কুকুৰী লেডাৰ কভাৰ এটা অৰ ফৰেনচিক ফিংগাৰপ্ৰিণ্টকেইটা লোৱা হৈছে অৰ তাৰ নম্বৰকেইটাটো আমি ষ্টাডি কৰিব কাৰণে চিডিয়াৰ এনালাইচিছ কাৰণে লোৱা হৈছে এতিয়া মিণ্টু কলিতা এমুহূৰ্তত আমি মন্তব্য আপোনালোকক শুনাইছোঁ যিহেতু মুছলপুৰত এই ঘটনা সংঘটিত হৈছে আৰু দেখিবলৈ পোৱা গৈছিল যে বি টি চি পৰিষদীয় যি নিৰ্বাচন অনুষ্ঠিত হৈছিলে সেই নিৰ্বাচনৰ প্ৰাক মুহূৰ্ততে এনে বহু ঘটনা সংঘটিত হৈছে গুলীচালনাৰ দৰে ঘটনা সংঘটিত হৈছিলে আৰু এবাৰ নিৰ্বাচন শেষ হৈ যোৱাৰ পিছত এগৰাকী বিজেপি কৰ্মীক এতিয়া এনেদৰে হানি খুচি হত্যা কৰা হৈছে আৰু স্কুটিৰে আহি থকা অৱস্থাত এজন বিজেপি কৰ্মীক মিণ্টু কলিতা নামৰ এগৰাকী যুৱকক ইতিমধ্যে হানি খুচি হত্যা কৰিছে আৰু সেই যুৱকজনৰ মৃতদেহ হাবিৰ মাজত দুৰ্বৃত্তই পেলাই থৈ গৈছে আৰু এই সমগ্ৰ বিষয়টোক লৈ এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে অঞ্চলজুৰি
আমি সেই ডাঙৰ খবৰটো এই মুহূৰ্তত জনাইছো যে বাক্সাই মুছলপুৰত চাঞ্চল্যকৰ হত্যাকাণ্ড সংঘটিত হৈছে। আমি সবিশেষ তথ্য আপোনালোকক দি আছো, যিটো ভিজুৱেল আমি আপোনালোকক সম্পাদিত ৰূপত এই মুহূৰ্তত দেখুৱাইছো। ডেগাৰেৰে হানি খুচি হত্যা কৰিছে বিজেপি কৰ্মী মিণ্টু কলিতাক, সকলোতকৈ ডাঙৰ খবৰ। আমি অবত্তত জনাই আছো এগৰাকী বিজেপি কৰ্মীক এতিয়া ডেগাৰেৰে দুৰ্বৃত্তই হানি খুচি হত্যা কৰিছে আৰু মৃতদেহ পেলাই থৈ গৈছে হাবিৰ মাজত, যিটো বিটিচি পৰিষদৰ নিৰ্বাচনৰ প্ৰাক মুহূৰ্তটো গুলীচালনাৰ দৰে ঘটনা সংঘটিত হৈছিল। বহু দুষ্কৃতিকাৰীয়ে দুষ্কাৰ্য সংঘটিত কৰিছিলে আৰু তাৰ পিছতো এতিয়া কিন্তু সেই দুষ্কাৰ্য সংঘটিত হ'বলৈ কমা নাই আৰু এতিয়াও বিটিচি পৰিষদীয় যি সমষ্টি আছে মুছলপুৰৰ দৰে ঠাইত এতিয়া এনেদৰে এনেদৰে হত্যাকাণ্ড সংঘটিত হৈছে। নৃশংসভাৱে এজন বিজেপি কৰ্মীক হত্যা কৰিছে, সকলোতকৈ ডাঙৰ খবৰ। যিহেতু এবাৰ বিটিচি পৰিষদ ইউ পি পি এল বিজেপি আৰু জি এছ পি দলৰ যি মিত্ৰজোঁটত এবাৰ পৰিষদ দখল কৰিলে আৰু বি পি এফে যিহেতু দুটাকৈ বি পি এফে যিহেতু প্ৰায় 17 বছৰ ইতিমধ্যে কাৰ্যভাৰ গ্ৰহণ কৰি আছিলে, তেওঁলোকে দখল কৰি আছিলে, হয়তো এবাৰ এক হিংসাত্মক পৰিস্থিতিয়ে বিৰাজ কৰিব পাৰে, হয়তো বিটিচি পৰিষদৰ হয়তো এবাৰ হিংসাত্মক পৰিস্থিতিয়ে বিৰাজ কৰিব পাৰে। সকলোতকৈ ডাঙৰ খবৰটো হৈছে নিৰ্বাচন শেষ হৈ যোৱাৰ পিছতো কিন্তু এতিয়া এনেধৰণৰ যি দুষ্কাৰ্য সেয়া কমিবলৈ সেয়া কমা দেখিবলৈ পোৱা নাই। এগৰাকী বিজেপি কৰ্মীক এতিয়া নৃশংসভাৱে এনেদৰে ডেগাৰেৰে হানি খুচি হত্যা কৰিছে দুৰ্বৃত্তই আৰু নিশাৰ ভাগত স্কুটিৰে আহি থকা অৱস্থাত যুৱকজনক এনেদৰে নৃশংসভাৱে হত্যা কৰা হৈছে আৰু হাবিৰ মাজত মৃতদেহ পেলাই থৈ গৈছে দুৰ্বৃত্তই।